ভাবকচোন আজি সেই বুলেৰ গাড়ীখন যদি সেই ডিভাইডাৰত খুন্দা নামাৰি আমাৰ গাড়ীখন খুন্দা মাৰিলে হয় তেতিয়া তাইৰ আৰু মইতো আজি পৃথিৱীত নাথাকিলো হয় ন। কিমান ডাঙৰ এটা বিপদৰ পৰা আমি ৰক্ষা পৰিছো। আজি মই নিজে দেখিছো বহুত সংসাৰ এই মদৰ কাৰণে ধ্বংস হৈছে। নমস্কাৰ ফ্ৰেণ্ডছ, তাইৰা বিক্ৰম ব্লগছৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি তাইৰা নাই মোৰ লগত, আজি এই ভিডিঅ'টো মই অকলে কৰিম বুলি ভাবিছো। ৰিচেণ্টলি আমাৰ গুৱাহাটীৰ জালুকবাৰীত হোৱা এক্সিডেণ্টটো আপোনালোকে সকলোৱে জানে, আসাম ইঞ্জিনিয়াৰিঙৰ 7 জনকে ল'ৰা সেই এক্সিডেণ্টত ঢুকাইছে আৰু অপজিট ফালে থকা গাড়ীখন 3 জন মানুহ এতিয়াও হস্পিটেলত ছিৰিয়াছ অৱস্থাত আছে। এই ঘটনাটো শুনাৰ পৰাই তাইৰা খুব ডিপ্ৰেশ্যনত আছে আৰু সেইকাৰণে তাই আজি ভিডিঅ'টোত আহিব খোজা নাই। কিন্তু মই অকলে ভিডিঅ'টো কৰিবৰ কাৰণে বাধ্য, কাৰণ আমাৰ ভিডিঅ'টো এটা মাধ্যম আপোনালোকৰ লগত কথা পাতিবৰ কাৰণে। আৰু এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক ক'ব বিচাৰো যে মদক আমি খাইছো নে মদে আমাক খাইছে। আপোনালোকে এবাৰ ভাবি চাওকচোন, যিটো মদ মানে মানুহে এনজয়মেণ্ট বা এটা ফূৰ্তিৰ কাৰণে খায় বা ৰিলেক্সেশ্যনৰ কাৰণে খায়, সেইটো মানুহক উল্টা আজি মদে মানুহক খাই শেষ কৰি আছে। আসাম ইঞ্জিনিয়াৰিঙত যে ছাত্ৰকেইজন ঢুকালে সেই কেছটোত তেওঁলোকে মদ খাই গাড়ী চলাইছে নে চলোৱা নাই সেইটো আমাৰ পুলিচ প্ৰশাসনৰ অনুসন্ধানত ওলাব। তেওঁলোকে অনুসন্ধান কৰি আছে যে তেওঁলোকে মদ খাই গাড়ী চলাইছিল নে নাই, কিন্তু আমি সেইটো বিষয়ে আলোচনা নকৰিম। মই মেইন আজি ভিডিঅ'টোত মই ক'ব ওলাইছো যে আমি যে মদ খাই গাড়ী চলাওঁ বা মদ খাই গললৈ তেতুলৈ মদ খাই কেনে যে উদ্ভণ্ডালীবিলাক কৰো সেই বিষয়টোৰ বিষয়ে অলপ আলোচনা কৰিব ওলাইছো। আপোনালোকে নিজে ভাবি চাওকচোন, এই যে মদ বস্তুটো ওলাইছে, মদ খোৱাটো মই বেয়া বুলি কোৱা নাই। মদ খোৱাটো আপোনালোকৰ নিজৰ নিজৰ ইচ্ছা, যোনে মদ খাই খাব পাৰে, যোনে মদ নাখায় খাব নোৱাৰে। কিন্তু আমি গললৈ কিয় খাওঁ? অলপমান মানুহে খাই কেনে এনজয় কৰিলে এটা সেইটো বেলেগ কথা, বা ঘৰত খালে। কিন্তু আমাৰ সমাজখনত এনেকুৱা এটা বস্তু, মদটো খাম, আমি মদ খাই কেনে ঘৰত যাম আৰু ৰাস্তাত উদ্ভণ্ডালি কৰিম, কিন্তু আমি ঘৰত যাই কেনে মদ খাব নোৱাৰো, ঘৰৰ ভিতৰত মদ খাব নোৱাৰো, আমাৰ পৰিয়ালবৰ্গ সেইটো বস্তু ছাপোৰ্ট নকৰে কাৰণে আমি বাহিৰত খাই যাওঁ। আৰু মই জনাত বহুত ল'ৰাই আছে আজি বহুত কোম্পানীত কাম কৰে, বহুত ভাল ভাল ছেক্টৰত কাম কৰে, ল'ৰাবিলাকৰ কি হৈছে সেইটো বস্তু বুজি পোৱা নাই, যে ল'ৰাবিলাকৰ ইমান ডিপ্ৰেশ্যনেই কামৰ প্ৰতি ডিপ্ৰেশ্যন নে তেওঁলোকৰ পৰিয়ালৰ প্ৰতিয়ে কিবা তেওঁলোকৰ অনিহা আহিছে যে তেওঁলোকে মদত নিজকে ডুবাই ৰাখিব বিচাৰে। বহুত ল'ৰা লগ পাইছো মই কাম, মোৰ বিজনেছত বহুত ল'ৰা লগ পাইছো, তেওঁলোকক সন্ধিয়া হ'লে তেওঁলোকে কয় এই আজি আজি গধূলি মদ খাম। আৰু সেই বস্তুটো মই সদায় শুনো তেওঁলোকৰ পৰা, কাৰণ তেওঁলোকে সদায় মদ খায়। আৰু মই যেতিয়া কওঁ যে ইমান নাখাবা, ইমান খালে তোমালোকৰ স্বাস্থ্য বেয়া হ'ব বা তোমালোকৰ ঘৰৰ পৰিয়ালৰ মানুহবিলাকৰ কথা অলপ ভাবাচোন, তেতিয়া সিহঁতে মনে মনে থাকে, এনচাৰ দিব নোৱাৰে। কিন্তু সিহঁতে এই যে গধূলিকে মদ খাব বা বন্ধু বন্ধুবিলাক মিলি কেনে মদ খাব, আৰু মদ খোৱাৰ এটা এনজয়মেণ্টটো বেলেগ, যে বন্ধুবিলাক মিলি কেনে এটা কিবা গেট টুগেডাৰ কৰি অলপ মদ খাব, তেওঁলোকে খাব হাফ ফুল এনেকে বটল, পুৰা সেই পুৰা ফুল বটল, এটা এটা বটল নহয় কেইবাটাও বটল খোৱাৰে তেওঁলোকে প্লেনিং কৰে। আৰু যেনেকে পিকনিক এটা হলে বা কিবা এটা পাৰ্টি হলে আগৰ পৰা খোৱা বস্তুৰ আলোচনাটো নহয়, আগতে কিমান লিটাৰ মদ খাব এই বস্তুটোৰ বিষয়ে আলোচনা হয়। আৰু এই বস্তুটোৱে আমাৰ সমাজখনক চাগে উন্নতিৰ পথত নলৈ কিনে আৰু অৱনতিৰ ফালে লৈ যায় আছে। বিয়া, কিবা এখন মিটিং, কিবা এটা পাৰ্টি, মানে আজি এখন বাইক ললেও মদ খাব লাগিল, এখন গাড়ী ললেও মদ খাব লাগিল, গাৰ্লফ্ৰেণ্ডৰ লগত ব্ৰেকআপ হোৱা হলেও মদ খাব লাগিল, এইটো কি ধৰণৰ কালচাৰ আমাৰ মাজত আৰম্ভ হৈছে আমি বুজি পোৱা নাই। আজি ধৰক মেট্ৰিকৰ ৰিজাল্ট এটা দিলে, মেট্ৰিকৰ ৰিজাল্টটো দিলেও মদ খাব লাগিল, আজি মই এটা ঘৰ ললো তাতেও মদ খাব লাগিল, এনেকে বিভিন্ন ধৰণে মানে মানুহে মদ খোৱাৰ কাৰণে এটা ৰাস্তা বিচাৰি থাকে, কেনেকে তেওঁলোকে মদ খাব পাৰে। আৰু চাওক, মদটো এনেকুৱা এটা পৰিস্থিতিলৈ আহিছে আমাৰ এতিয়া, মানে কোনো এটা পূজা পাৰ্বণ বিহু ফাংচন ক'তো মানে মদ নোহোৱাকে নহয়ে। আপোনালোকে চাওক, মানুহে পূজা কৰিব যায় তাতে মদ খাই কেনে উদ্ভণ্ডালি মানুহৰ। আৰু চাওক, বিহু আমাৰ জাতীয় উৎসৱ, সেই বিহু বিহুটো মানুহে এৰা নাই মদ খাবৰ কাৰণে, পেণ্ডেলৰ পিছফালে গৈ কেনে মানুহ মদ খায় আৰু বিহুত আহি কেনে উদ্ভণ্ডালি কৰে। আমি আপোনালোকে নিশ্চয় দেখিছে আৰু মই নিজেও চকুৰে দেখিছো, ৰিচেণ্টলি বিহু প্ৰগ্ৰামবিলাকত কল্পনা পাটোৱাৰী বাইদেউক বা প্ৰিয়ংকা ভঁৰালী বাইদেউক, তেওঁলোকক অডিয়েঞ্চৰ ফালৰ পৰা মদ খাই কিছুমান মানুহে তেওঁলোকৰ লগত কিমান বেয়া ব্যৱহাৰ কৰিছে বা বেয়া বেয়া কথা কৈছে। তো সেনেকুৱা ধৰণৰ পৰিস্থিতি, আজি পূজা এখন পাতিলে তাতেও মানুহে ফাৰ্ষ্টত মদৰ কথাটো আলোচনা কৰে, মদ খাই কেনেহে পূজাটোত মানুহে বহে। আপোনালোকে হয়তো মোৰ কথা শুনি কেনে আপোনালোকে হয়তো বেয়া পাইছে মোক, বা বহুত বেয়া কমেণ্টছ লিখিবও পাৰে এই ভিডিঅ'টো চাই কেনে, কিন্তু আপোনালোকে এবাৰ নিজে ভাবি চাওকচোন, আপোনালোকে যে মদটো খাইছে বা মদে আপোনালোকক খাইছে,
আপোনালোকৰ যে এই পৰিস্থিতিটো আহিছে মানে মদ খোৱাটো বেয়া বুলি মই কেতিয়াও কব খোজা নাই বা মদ লৈ কেনে মোৰ কোনো মন্তব্য নাই মই নিজে কেতিয়াও মদ চুই পোৱা নাই বা খাইও পোৱা নাই আৰু মই সেইটো বিষয়ে ইমান মন্তব্য দিবও নাই বেলেগে কোনোবাই খাইছে মদ তেওঁলোকে ভাল পাইছে খাইছে কিন্তু মোৰ অকল মন্তব্য এইটোৱে আপোনালোকে বেছিকে কেতিয়াও যেন নাখায় যোনবিলাক মানুহে বিয়া পাতিছে বা তেওঁলোকৰ সংসাৰ আছে তেওঁলোকে এবাৰ ভাবি চাওক মদ খাই যদি আপোনাৰ নিজৰ শৰীৰটোৰ কিবা ক্ষতি হয় তেতিয়াহলে আপোনাৰ সেই মা দেউতা আপোনাৰ পত্নী আপোনাৰ সন্তানৰ কি অৱস্থাটো হ'ব সেই বস্তুটো অলপ যদি আপোনালোকে ভাবি চাই আপোনালোকৰ সেই পৰিস্থিতিটো আপুনি নাথাকিলে আপোনাৰ পিছৰ প্ৰজন্মৰ পৰিস্থিতিটো কিমান দুখদায়ক হ'ব সেই বস্তুটো অলপ ভাবি চাবৰ কাৰণে দৰকাৰ আমাৰ সমাজত এতিয়া আৰু দৰকাৰ হৈছেও সেই বস্তুটো ভাবিবৰ কাৰণে আজি মই নিজে দেখিছো বহুত সংসাৰ এই মদৰ কাৰণে ধ্বংস হৈছে মদ খাই সেই গিৰিয়েকে ঘনীয়েকক মাৰপিট কৰে বা বহুত সময়ত গিৰিয়েকৰ বহুত ধৰণৰ বেমাৰ হৈ যায় লিভাৰ কিডনী এইবিলাকতো নষ্ট হয় আপোনালোকে নিজে জানে মদৰ কাৰণে আৰু তাৰ কাৰণে গিৰিয়েক হেৰুৱাৰ পিছত সেই পত্নী বা সেই বাচ্ছাটো বাচ্ছা কেইজনৰ সংসাৰত কেনেকুৱা পৰিস্থিতি হয় বা কোনো কম বয়সৰ ল'ৰা যদি মদৰ নিচাহত নিজে আসক্ত হয় আৰু বা তেওঁৰ পিছলৈ যদি তেওঁৰ জীৱনটো ত্যাগ কৰিব লগা অৱস্থা হৈ যায় তেতিয়া সেই ল'ৰাজনৰ মা দেউতাকৰ কি অৱস্থা হ'ব সেইটো আপোনালোকে নিশ্চয় বুজিব পাৰিছে আৰু ফ্ৰেণ্ডছ আৰু এটা কথা আমাৰ সমাজত আৰু এটা ৰীতি প্ৰচলন আছে যে যিকেইজন মানুহে মদ খায় মানে যিসকল মানুহে মদ খায় তাৰ মাজত কিছুমান মানুহে থাকে যিবিলাক মানুহে মানে যিসকল মানুহে মদ নাখায় সেই মানুহবিলাকক সদায় ইটকিং কৰি থাকে বা বহুত ধৰণৰ ঠাট্টা কৰি থাকে যে তই মদ নাখাওঁ কিয় তই চিগাৰেট নাখাওঁ কিয় তই কি ছোৱালী নেকি আচ্ছা আপুনিও কওকচোন নিজৰ পুৰুষত্ব প্ৰমাণ কৰিবৰ কাৰণে কি মানুহে মদ বা চিগাৰেট খোৱাটো দৰকাৰ নেকি মদ চিগাৰেট খালে কি নিজৰ পুৰুষত্বটো প্ৰমাণ কৰিব পাৰি নেকি সেইটো এটা মানে অদ্ভুত ধৰণৰ বস্তু আমাৰ সমাজত চলি আছে আৰু এই বস্তুটো স্বীকাৰ বহুতেই হৈছে মোৰ যদি ভিডিঅ'টো চাই আছে আপোনালোকে আপোনালোকে ক'ব পাৰিব যে আপোনালোকৰ লগতো হয়তো জীৱনত এনেকুৱা ধৰণৰ এটা পৰিস্থিতি হৈছে য'ত সেই মদ খোৱা কিছুমান মানুহে আপোনালোকক উকচাইছে যে মদ খা চিগাৰেট খা নহ'লে তই ছোৱালী এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ইটিকিং বা ঠাট্টা কৰি কেনে এজন মদ নোখোৱা মানুহক মদ খোৱাৰ ফালে মানে টানি আনিব বিচাৰে আৰু আমাৰ সমাজ পৰিস্থিতিটো সেনেকুৱাই মানে আমি নিজকে প্ৰুফ কৰিবৰ কাৰণে বহুতে সেই ৰাস্তাটো নামি যাওঁ বা মদ খোৱা আৰম্ভ কৰিলোঁ মোকো কৈছিলে সেনেকুৱা ধৰণৰ কথা কিন্তু মই নিজকে কণ্ট্ৰল কৰি ৰাখিছিলোঁ মই মদ নাখালোঁ বা চিগাৰেট নাখাওঁ মই এতিয়াও নাখাওঁ মই এইটো নাভাবোঁ যে মদ খোৱা বা চিগাৰেট খোৱাটো বেয়া মোৰ ইচ্ছা নাই মই নাখাওঁ মই নিজৰ জীৱনটোক নিজে বেছি ভাল পাওঁ সেইকাৰণে মই সেই বস্তুটোৰ ফালে আসক্ত হোৱা নাই আৰু মই সেইটো বস্তুৱে আপোনালোককো ৰিকুৱেষ্ট কৰোঁ আপোনালোকে যদি খাই আছে কিছুমানক কৈছো দেই মই সকলোকে কোৱা নাই আপোনালোকে যদি নিজকে খাইছে আপোনালোকে মদ খাই চিগাৰেট খাই খাওক কিয় আপোনালোকে যোনে নাখায় তেওঁক ইমান প্ৰেচাৰাইজ কৰে প্ৰেচাৰ দিয়ে তেওঁৰ ওপৰত যে তুমি খোৱা বা তুমি খাবই লাগিব এনেকুৱা ধৰণৰ প্ৰেচাৰ দি কেনে মানুহ এজনক কিয় নিজৰ ফালে টানি আনে মানে তেনেকুৱা ধৰণৰ কথা যে মই মদ নাখাওঁ মোৰ ইচ্ছা মই মদ নাখাওঁ মই সেইকাৰণে প্ৰুফ দিব নালাগে যে মই মদ নাখালে মই পুৰুষ হ'ম নে মহিলা হ'ম এই বস্তুবিলাক আমাৰ কলেজবিলাকত চলি থাকে আমাৰ সমাজত চলি থাকে আমাৰ বন্ধুবৰ্গবিলাকে বহুত ধৰণৰ প্ৰেচাৰ ক্ৰিয়েট কৰে যে তুমি মদ খোৱা তুমি চিগাৰেট খোৱা তুমি খাবই লাগিব বহুত ধৰণৰ ৰেগিঙো হয় আৰু মোৰ ফ্ৰেণ্ডো আছিলে তেওঁলোকেও মদ খাইছিলে আৰু তেওঁলোকক যদি মই কওঁ যে তোমালোকে মদ নাখাবা মদটো ভাল বস্তু নহয় তেওঁলোকে মোৰ কথাটো নুশুনে কেতিয়াও তেওঁলোকে সদায় সেই মানুহজনৰ কথা শুনে যিজন মানুহে তেওঁলোকক মদ খুৱায় বা সেই বন্ধুকেইজনৰ প্ৰতিহে তেওঁলোকৰ বেছি ইণ্টাৰেষ্ট থাকে যি বন্ধুকেইজনে তেওঁলোকৰ লগত মদ খাই সদায় গধূলিকে লগ ধৰে বা মদ খায় সেই বন্ধুকেইজনৰ প্ৰতিহে তেওঁলোকৰ বেছি ইণ্টাৰেষ্ট থাকে আৰু মোৰ কথাটো শুনাটো তেওঁলোকৰ নহয় কাৰণ ভাল উপদেশ কেতিয়াও মানুহে সহজতে স্বীকাৰ কৰিব নিবিচাৰে বেয়া উপদেশটোৱে মানুহে সোনকালে লয় সেইটো বস্তু আপোনালোকেও আমাৰ ফ্ৰেণ্ডসকল আপোনালোকেও নিশ্চয় এই বস্তুটো প্ৰমাণটো পাইছে বহুত সময়ত আপোনালোকৰো লগতে এইবিলাক হৈছে আৰু সেই প্ৰেচাৰতে বহুত ল'ৰাই মদ খাবৰ কাৰণে আৰম্ভ কৰি দিয়ে আৰু তাৰপিছত সেই মদ খোৱাৰ পৰিস্থিতিটো যিজন ল'ৰাৰ নিজৰ মাজত নিজক কণ্ট্ৰল কৰিব নোৱাৰে তেওঁলোকে অলপ অলপকে মদ খোৱা আৰম্ভ কৰে আৰু অলপ অলপকে মদ খাওঁতে খাওঁতে তেওঁলোকে বুজি নাপায় যে তেওঁলোকে কিমান ডাঙৰ এটা গাঁতত সোমাই গৈ আছে আৰু বহুত সময়ত এনেকুৱাও হয় মানুহ এজনৰ ডিপ্ৰেশ্যন হয় ডিপ্ৰেশ্যন হলে তেওঁলোকে ভাবে মদ খালে তেওঁলোক ঠিক হ'ব তেওঁলোকে অলপৰ পৰা আৰম্ভ কৰে অলপৰ পৰা আৰম্ভ কৰি তেওঁলোকে লাহে লাহে মদৰ পৰিমাণটো বঢ়াই গৈ থাকে তেওঁলোকৰ ডিপ্ৰেশ্যন যেনেকে বাঢ়ি থাকে মদৰ পৰিমাণটো তেওঁলোকে বঢ়াই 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 বহুত পৰিমাণলৈ মদ খোৱা আৰম্ভ কৰে তেওঁলোকে মেইন মদ খোৱাৰ পৰা বিৰত থাকিবৰ কাৰণে যে ডিপ্ৰেশ্যনটো আমি দূৰ কৰিব লাগে সেইটো বিষয়ত তেওঁলোকৰ যুক্তিটো নিদিয়ে তেওঁলোকে ভাবেগে মদ খালেই চাগে আমাৰ ডিপ্ৰেশ্যনটো দূৰ হ'ব তো মেইন আৰু কথাটো সেইটোৱে হ'ল যে আমাৰ সমাজত এতিয়া এই পৰিস্থিতি আহিছে যে মানুহে মদ খাই কেনে গাড়ী চলায়
এইটো এটা সবচেয়ে ডাঙৰ প্ৰবলেম হৈ থিয় হৈছে। মদ খাই গাড়ী চলোৱা মানুহজনৰতো প্ৰবলেম আছে, লগত যিবিলাক মানুহ ৰাস্তাত পদচাৰী তেওঁলোকৰতো জীৱনৰ প্ৰতি বেছি ভয় হৈছে, কাৰণ সেই মানুহজনে মদ খাই যোনজন মানুহে গাড়ী চলাই আছে তেওঁ নিজেতো এক্সিডেণ্ট কৰিবই, লগতে ৰাস্তাত যিবিলাক মানুহ খোজকাঢ়ি আছে বা বেলেগ মানুহ আছে তেওঁলোকৰ যে কিমানজনক তেওঁ ক্ষতি কৰিব সেইটো বস্তু তেওঁ বুজি নাপায়, কাৰণ তেওঁতো নিচাত থাকিব ন, তেওঁ কাৰণে কিমান মানুহৰ প্ৰাণ যাব পাৰে। আৰু সেই কেছটো আমাৰ লগতো হৈছিলে, মই আৰু তাইৰাই এদিন ৰাস্তাত আমি গাড়ী ৰখাই কেনে আমি অলপ কফি চফি খাই আছিলো, তো আমি কথাও পাতি আছিলো, হঠাতে আমাৰ সোঁফালেদি এখন বুলেৰ' গাড়ী আহিছিল আৰু সেই বুলেৰ' গাড়ীখন ডিভাইডাৰত খুন্দা মাৰি আমাৰ সন্মুখতে উলটি গৈছিলে। পিছত গম পালো সেই বুলেৰ' গাড়ী যোনজন ড্ৰাইভাৰে চলাই আছিল সিও মদ খাই আছিলে। তো ভাবকচোন আজি সেই বুলেৰ' গাড়ীখন যদি সেই ডিভাইডাৰত খুন্দা নামাৰি আমাৰ গাড়ীখন খুন্দা মাৰিলে হয় তেতিয়া তাইৰ আৰু মইতো আজি এই পৃথিৱীত নাথাকিলো হয় ন, কিমান ডাঙৰ এটা বিপদৰ পৰা আমি ৰক্ষা পৰিছো। তো সেনেকুৱা ধৰণৰ কথা, আজি বেলেগৰ ভুলৰ কাৰণে আমি নিজে প্ৰাণ হেৰুৱাব লাগে। তো এই কেছটো ড্ৰাংকেন ড্ৰাইভ এই বস্তুটো আমাৰ অসমত এতিয়া বহুত বেছি বাঢ়ি যায় আছে। আজি যিজন মানুহে মদ খাই কেনে গাড়ী চলাই আছে সেই মানুহজনে এবাৰ তেওঁ চিন্তা কৰিব লাগে, আজি তেওঁ মদ খাই গাড়ী চলাই আছে কিন্তু তেওঁ ঘৰৰ মানুহ, তেওঁ পত্নী বাচ্চা, তেওঁ মা দেউতাওতো ৰাস্তাত ওলায়, আজি তেওঁৰ জেগাত যদি বেলেগ এজন মানুহে মদ খাই কেনে গাড়ী চলায় আৰু সেনেকুৱা এটা এক্সিডেণ্টৰ কেছ হয়, আজি তেওঁৰ ঘৰৰ মানুহবিলাকৰ যদি সেই এক্সিডেণ্টৰ কেছৰ ভুক্তভোগী হয় তেতিয়া তেওঁ কেনেকুৱা লাগিব। তো সেই গতিকে আমি বস্তুবিলাক নিজে ভাবি চাব লাগিব, নিজে অলপ মানে নিজৰ পৰিয়ালৰ কথা, নিজৰ সমাজৰ কথাটো চিন্তা কৰিব লাগিব, আৰু যাতে মদ খাই কেনে গাড়ী নচলাওঁ বা মদ খাওক, আপোনালোকে ঘৰত খাওক, যিখিনিলে আপোনালোকে কন্ট্ৰল কৰিব পাৰে সেইখিনিলে খাই ঘৰত থাকক। মদ খাই কেনে যদি আপোনালোকৰ নিচা লাগে তেনেকুৱা ঘৰতে থাকক, আপোনালোকৰ যেতিয়ালৈ নিচাটো নামি নাযায় বা আপোনালোকৰ সুস্থ হৈ নুঠে যেতিয়ালৈ মদৰ নিচাটো আপোনালোকৰ পৰা নাযায় তেতিয়ালৈ আপোনালোকে ঘৰতে থাকক, আৰু যেতিয়া আপোনালোকে সুস্থ হয় তেতিয়াহে ঘৰৰ পৰা বাহিৰত ওলাওক। আৰু আমাৰ পুলিচ প্ৰশাসনেও এই বিষয়ে অলপ ষ্ট্ৰিক্ট হৈছে, ৰাস্তা ঘাটে চেকিংবিলাক চলি আছে, কিন্তু আৰু ষ্ট্ৰিক্ট হ'ব লাগিব যাতে এই ঘটনাবিলাক নেক্সট টাইম নহয়। আজি আপোনালোকে ভাবকচোন কিমান মানুহৰ প্ৰাণ গৈ আছে এই এক্সিডেণ্টৰ ফলত, আপোনালোকে সদায় নিউজত পেপাৰৰ পত্ৰই পায়েই আছে এই কথাবিলাক। আমাৰ প্ৰত্যেক বছৰে ভাৰতত কিমান মানুহৰ এই মদ খাই কেনে গাড়ী চলোৱাৰ কাৰণে প্ৰাণ যায়। পুলিচ প্ৰশাসনকো ৰিকুৱেষ্ট কৰোঁ আপোনালোক আৰু অলপ কঠোৰ হওক, আৰু আমি যদি এটা সুস্থ সমাজ গঢ় দিবই নোৱাৰোঁ তেনেহ'লে আমি নিজকে মানুহ বুলি পৰিচয় দিব পাৰিমনে? আপোনাৰ পৰিয়ালক সুস্থ ৰাখক আৰু চবেই যেন এটা সুস্থ সমাজ গঢ় দিব পাৰোঁ সেইটোৱে আশা কৰোঁ মই। তো ফ্ৰেণ্ডছ, মই যদি আজি এই ভিডিঅ'টোত কিবা বেয়া কথা কৈছোঁ বা আপোনালোকক উপদেশ দিছোঁ আপোনালোকে মোক ক্ষমা কৰিব, আৰু যদি এই ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ তেনেহ'লে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৰে ওচৰত এই ভিডিঅ'টো যাব পাৰে। প্লাছ কথাটো হ'ল যে মই কোনো উপদেশ দিব অহা নাই, মই উপদেশ দিব পৰা হোৱা নাই এতিয়ালৈ, মই জাষ্ট মোৰ মনৰ কথাটো কৈছোঁ। কাৰণ মই চিন্তা কৰোঁ সকলোৱে যেন ভালে থাকে, সকলোৱে যেন সুস্থ থাকে, সকলো আপোনালোকেও সুস্থ থাকক, আমাকো সুস্থ থাকিব দিয়ক, আৰু এখন সুস্থ সমাজ গঢ়োতে যেন আমি সকলোৱে মিলিজুলি কাম কৰিব পাৰোঁ। তো ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় কমেণ্টছ কৰি জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে শ্বেয়াৰ কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে নাপাহৰিব, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি মই আশা ৰাখিলোঁ। সেয়াই কৈ মই এই ভিডিঅ'টো শেষ কৰিব ওলাইছোঁ। ধন্যবাদ।